নমস্কাৰ মোৰ নাম শ্ৰীমতী লক্ষ্মীদেৱ মাজী আৰু আজি ইয়াত বৰ চাপৰি গতিকে আমি পাঁচ হাজাৰ টকীয়া চেক ল'বলৈ আহিছোঁ আৰু তাৰ উপলক্ষে ভাবিছোঁ যে ঝুমুৰ গীত এটি গাই দিম বুলি বেছিকৈ মনত পৰা নাই ইমান খেতি কোৱা হৈছে তথাপিও বাৰু যি অলপ মনত আছে সেইটোৱে গাই দিম ভারতের পূর্ব প্রদেশ সোনা দেশ ভারতের পূর্ব প্রদেশ সোনাকের সামুদেশ হো তিনি কলিতে তুলি পাতা দেশ বিদেশ মোহকে ধন্যবাদ বহুত সুন্দৰ বহুত সুন্দৰ দি হাত চাপোৰ এটা মাৰি দিব লাগে বৰ সুন্দৰ এটা অনুষ্ঠান আমি দেখুৱাইছো যে দুশ বছৰীয়া চাহ শ্ৰমিকসকলৰ যি অৱদান সেই অৱদানৰ স্বীকৃতিস্বৰূপে অসম চৰকাৰে প্ৰতিগৰাকী চাহ চাকৰি বাগিচাৰ পৰা পোনপটীয়াকৈ দেখুৱাইছোঁ দুশ বছৰীয়া চাহ শ্ৰমিকসকলৰ যি অৱদান সেই অৱদানৰ স্বীকৃতিস্বৰূপে প্ৰতিগৰাকী চাহ শ্ৰমিকক আজি পাঁচ হাজাৰ টকাকৈ আজি এককালীন সাহায্য প্ৰদান কৰিম আমি একটুকুম ঝুমুৰ হা ঝুমুৰ হৈ গ'লে ভাল হ'ব হয় নে কোনে ক'ব অঁ গোৱা পাঁচ হাজাৰ টকা পাবি ধন অসম চৰকাৰৰ শ্ৰমিক কল্যাণ চাহ জনজাতি আৰু আদিবাসী কল্যাণ আৰু গৃহ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত ৰূপেশ ৱাদা ডাঙৰীয়াক আজিৰ অনুষ্ঠানত আদৰ আমাৰ মাজত উপস্থিত থকা অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ মাজত উপস্থিত থকা খদিয়া সমষ্টিৰ সন্মানীয় বিধায়ক বলিন চেতিয়া ডাঙৰীয়া বিত্ত বিভাগৰ সচিব পিপল ডাঙৰীয়া কেন্দ্ৰীয়ভাৱে অসমৰ জনপ্ৰিয় ইয়াত উপস্থিত থকা আমাৰ জিলা আয়ুক্ত ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা কমিশ্যনাৰ জ্ঞানী ডাঙৰীয়া শুভাৰম্ভ কৰিব বৰচাপৰি বাগিচাটো আঁচনি আছে সেই আঁচনিৰ শুভাৰম্ভ কৰিবৰ পাছতে আৰু বৰচাপৰি বাগিচাত ইতিমধ্যে মুখ্য অতিথি হিচাপে বোকাখাটৰ বিধায়ক তথা অসম চৰকাৰৰ জ্যেষ্ঠ কেবিনেট মন্ত্ৰী অতুল বৰা ডাঙৰীয়া আহি উপস্থিত হৈছেহি আমি বৰচাপৰি বাগিচাৰ পৰা পোনপটীয়াকৈ ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ এইফালে চক আজি দুশ বছৰীয়া চাহ শ্ৰমিকসকলৰ যি অৱদান সেই অৱদানৰ স্বীকৃতি হিচাপে অসম চৰকাৰে এয়া অভিলাষী আঁচনি পাঁচ হাজাৰ টকাকৈ এইসকল চাহ শ্ৰমিকক প্ৰদান কৰিব এটিকলি জুতিপাতৰ অধীনত এয়া ভাল লাগিছেনে মন্ত্ৰী কি কৰিব পাঁচ হাজাৰ পালে ঠিক আছে হা বিজনেছ কৰিব বিজনেছো কৰিব চাওক এইসকল মহিলা আজি বৰ আনন্দিত তাৰ মুহূৰ্ত আমি পৰিৱেশটো আমি দেখুৱাইছোঁ এইফালেও আছে চাওক আৰু সেইফালে কাউণ্টাৰসমূহ আছে তাতে চেক প্ৰদান কৰিব আৰু চাহ পৰিষদৰ বিষয়ববীয়াসকলো আহিছে আমি ভাস্কৰ কালিন্দিৰ পৰা অকণমান মনৰ কথা জানি ল'ম যিহেতু দুশ বছৰীয়া চাহ শ্ৰমিকৰ যি অৱদান সেই অৱদান অসম চৰকাৰে অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছো আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক জ্ঞাপন কৰি চাহ শ্ৰমিকৰ ওপৰত থকা যিটো যোগদী সিদ্ধান্ত গ্ৰহণ কৰিছিলে আজি সিদ্ধান্ত গ্ৰহণ কৰিব আজি আচলতে আমি সুকল ৰূপায়ণ কৰিবলৈ আমি এতিয়া আগবাঢ়িছো আৰু কেইটামান মুহূৰ্তৰ পাছতে আচলতে যি আঁচনিৰ জৰিয়তে চা চামিক সুফলত যি এককালীন সাহজৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছিলে সেই আমি সমগ্ৰ অসমৰ আজি ডুডুমাত কেন্দ্ৰীয়ভাৱে আঁচনি মুকলি কৰিছোঁ আৰু আমি বাহা সমষ্টিৰ মুকলি পাওঁ আজি আমি বৰ্ষ কৰি বাগিচাত আঁচনি আমি আজি এই আঁচনিৰ আমি শুভাৰম্ভ কৰাৰ স্থলীত আমি মাননীয় স্থানীয় বিধায়ক বৰাৰ নেতৃত্বত আজি আমি এই আঁচনাৰ আমি চাই লওঁ এই হিচাপতে মাননীয় মুখ্যমন্ত্ৰী শ্ৰী হিমন্ত বিশ্ব শৰ্মা ভূপেশ গোৱালাত আমাৰ ইয়াত স্থানী আৰু আমাৰ স্থানীয় বিধায়ক অপুল বৰা ডাঙৰীয়াক আমাক ধন্যবাদ জ্ঞাপন কৰিছে আৰু এনে ক্ষেত্ৰত যিসকল ব্যক্তি আমাক বাগিচা পৰিচালক আৰু আমাক ৱেলফেয়াৰ অফিচাৰ লেবাৰ অফিচাৰ যিসকলে আমাক সহযোগ কৰিছে সকলোকে আমি ধন্যবাদ আজি কেইখন বাগিচাত আজি যিখন বাগিচা আছে আজি আমাৰ বৰচাপৰি আৰু লক্ষ বাগিচাৰ ব্যক্তি প্ৰায় মানে পঁচিছ হাজাৰ পঁচিছ হাজাৰ পঁচিছশ ধন্যবাদ জনাইছো আমি এয়া আছিল ভাস্কৰ কালিনী যিগৰাকী অসম চাহ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক আৰু কোনোবা দিদী ঝুমুৰটো মোৰ মনত আছে নেকি ঝুমুৰ মনত আছে নেকি আমি ঝুমুৰ এটা শুনিম বুলি ভাবিছো আজি ইমান ভাল লগা দিয়া ভাল লাগিছে ঝুমুৰ কোনে পাৰে গাবলৈ হা নাই ভাল লাগিছে নাই এইসকল আজি দি বৌ কাকী চবজনে এদিন আছে গাইছে আজি দেওবাৰো হয় কিবা ঝুমুৰ মনত আছে নেকি হা গাবলৈ মনত নাই গাই দিব নেকি অকণমান অতি কলি দুটি পাট আছদি আজি শুভাৰম্ভণি কিছু সময়ৰ পাছতে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডুমডুমাৰ পৰা আৰম্ভ কৰা টকাকৈ এককালীন বিত্তীয় সাহাৰ্য আগবঢ়াব আজিৰে পৰা আৰম্ভ হৈছে আমি বোকাখাটৰ পৰা পোনপটীয়াকৈ এই দিদি কাকি সকলোকে অলপ অলপ দেখুৱাইছোঁ কেনেকুৱা লাগিছে দি পইচা পালে কি কৰিব কামত খটাব আৰু ঠিক আছে আৰু এইফালেও আছে চাওক আমি দেখুৱাইছোঁ আৰু এইফালে কাউণ্টাৰসমূহ আছে এই কাউণ্টাৰসমূহতে চেক প্ৰদান কৰিব কিছু সময়ৰ পাছত আৰু কেন্দ্ৰীয়ভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিব ডুমডুমাত আৰু ইয়াতে বোকাখাটত এইফালে চিকিৎসকৰ দলো ইয়াতে সাজু হৈ আছে অলপ সময়ৰ পাছতে এই চাহ শ্ৰমিকসকলৰ যি বহুদিনীয়া আশা আছিল সেই আশা পূৰণ হোৱাৰ পথত সকলোৱে ইয়াৰ যাৱতীয় কাগজ পত্ৰ ইয়াত জমা দিছে লৈ আহিছে তেওঁলোকে আধাৰসমূহ আৰু ইয়াতে কাউণ্টাৰসমূহত চেক প্ৰদান কৰিব কিছু সময়ৰ পাছত আমি অলপ অলপকৈ ইয়াৰ পৰিৱেশ দেখুৱাই আছোঁ এইফালে চাওক এনেধৰণে সাজু হৈ আছে সেইফালে আৰম্ভ কৰিলে চেক প্ৰদান কৰিব এইফালে ৰৈ আছে চাওক এনেধৰণে টেবুলত আহি তেওঁলোকে নিজৰ নিজৰ চেকসমূহ ইয়াতে প্ৰদান কৰিব বিভাগীয়সকল ইয়াতে ব্যস্ত হৈ আছে এইফালেও আছে চাওক এই এইফালেও আছে আমি ভাল লগা এটা পৰিৱেশ আপোনালোকলৈ আগবঢ়াই দিছোঁ ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব অলপ অলপকৈ পৰিৱেশটো ইয়াৰ পৰা দেখুৱাই দিছোঁ বোকাখাত সমষ্টিৰ বৰ চাপৰি চাহ বাগিচাৰ পৰা কিমান আছে সেইফালে শাৰী শাৰীকে তেওঁলোকে চেক গ্ৰহণ কৰিবৰ কাৰণে সাজু হৈ আছে পাছতে চেক প্ৰদান কৰিব বাগিচাৰ কৰ্মচাৰীসকলো আছে অলপ অলপকে দেখুৱাই দিছো যিসকলে চাই আছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মৰ্যাদাপূৰ্ণ শ্ৰমিকৰ সুৰক্ষিত ভৱিষ্যততো নোপাই আছে আমাৰ ৰাজ্যৰ চাহ শ্ৰমিকসকলৰ সামগ্ৰিক কল্যাণৰ সৈতে অসম চৰকাৰে অসম দুৰ্গম আৰু অন্যান্য নিৰ্মাণক্ৰমী কাৰ্যবোৰ গ্ৰহণ কৰিছে মোবাইল টয়লেট আৰু মোবাইল প্ৰেছ প্ৰদানৰ অনান্য পদক্ষেপ নিতুল বৰুৱাই চাবলৈ আৰম্ভ কৰিছে ধন্যবাদ জনাইছো বৰ বেছি দীঘলীয়া নকৰো ভিডিঅ'টো সামৰণি মাৰি দিছো